আৰু ডিব্ৰুগড় নিজৰ ঠাই, নিজৰ জেগা, ইয়াত খেলিলোঁ, বহুত লগত খেলিবলৈ মন আছে ইয়াত। আৰু যিসকলে খেলিলে আমাৰ লগত তেওঁলোককো ধন্যবাদ জনাইছোঁ, তেওঁলোকে যে এইটো বয়সতো যে সেই স্পিৰিটটো ৰাখিছে, খেলাৰ স্পিৰিটটো, সেইটো আটাইতকৈ ডাঙৰ কথা। খেলাৰ স্পিৰিটটো আমাক লাগে আমাৰ ল'ৰা ছোৱালীৰ কাৰণে, নতুন ল'ৰা ছোৱালী উঠি অহা প্ৰজন্মৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু চকু দেখি মোৰ এখন প্ৰিয় ফিল্ড এখন, মই আগৰ পৰা মোৰ গান গাবলৈ আহোঁতে মই কৈছিলোঁ যে মই ইয়াত ফুটবল খেলিবলৈ আহিম, কি খেলোঁ কি নেখেলিলোঁ নাজানো, কিন্তু খেলি ভাল লাগিলে, সকলোকে লগ পাই ভাল লাগিলে। আৰু কাৰ প্ৰতিবাদ আমাৰ অব্যাহত আছে ফুটবলৰ মাজেৰে, আমি বিভিন্ন ধৰণে প্ৰতিবাদ কৰিছোঁ, আমি গানৰ মাজেৰে কৰিছোঁ, আমি সমৰ্থন কৰিছোঁ, ৰাস্তাত খোজকাঢ়িছোঁ, বিভিন্ন ধৰণে কৰিছোঁ, কিন্তু ফুটবলৰ মাজেৰে ডিব্ৰুগড়ৰ পৰা আমি আজি প্ৰতিবাদ কৰিছোঁ কাৰ বিষয়ে। ত' গোটেই ৰাইজ থাকিব লাগিব, গোটেই দল সংগঠন ছাত্ৰ সন্থা গোটেইখিনি একেলগ হৈছে, একেলগ আছে। আৰু আজি আই থিংক আজি ৰাজিটো বৰ ধুনীয়া, এই কাছে আছে, বহুতে মন কৰা নাই চাগে, মই ইয়াত বহুতে মন কৰিছোঁ, মই ইয়াত কৈছিলোঁ এইটো ইজ ভেৰি ৰেয়াৰ, এইটো এদিন নে দুদিনহে হয় বছৰত। চ' সকলোকে মৰম জনাইছোঁ, ধন্যবাদ জনাইছোঁ, আকৌ আহিম, আকৌ খেলিম, আকৌ গান গাম, এতিয়া গান গাম, গান গাম।